নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি পুনৰ এটা ভিডিঅ' লৈ মই তোমালোকৰ মাজত উপস্থিত হৈছোঁ, বিজ্ঞানৰ ভিডিঅ'। এই ভিডিঅ'টোত আমি আজি গোলাকাৰ লেন্সৰ চিনপথাৰ বিষয়ে আলোচনা কৰিম। আগতে মই এনেকুৱা এটা ভিডিঅ' দিছিলোঁ, সেইটো আছিল গোলাকাৰ দাপোণৰ চিনপথাৰ। গতিকে আজিটো লেন্সৰ ক্ষেত্ৰত লৈছোঁ। লেন্স আৰু দাপোণৰ গণিতবিলাক বেলেগ বেলেগ হয়, গতিকে চিনপথাৰবিলাক মনত নাথাকিলে আমি গণিতবিলাক কৰিবলৈ মানে আমাৰ টান হয় আৰু উত্তৰবিলাক নিমিলে। গতিকে প্ৰথমতে লৈছোঁ লক্ষ্য বস্তু, ইউৰ সাংখ্যিক মান উত্তল আৰু অৱতল দুয়োখন লেন্সতে ঋণাত্মক মাইনাছ হ'ব ইউৰ মানটো সদায়, আৰু উত্তল লেন্সৰ ফ'কাছ দৈৰ্ঘ্যৰ সাংখ্যিক মান সদায় ধনাত্মক, মানে এফৰ মানটো সদায় কি হ'ব, প্লাছ হ'ব। ইয়াৰ পিছত লৈছোঁ দুই নম্বৰত উত্তল লেন্সত গঠন হোৱা প্ৰতিবিম্ব ভিৰ সাংখ্যিক মান ধনাত্মক, মানে উত্তল লেন্সত যিটো প্ৰতিবিম্ব গঠন হয় ভিৰ মানটো সেইটো সদায় ধনাত্মক হ'ব। উত্তল লেন্সৰ ক্ষেত্ৰত যদি ভাজবেখাৰ দৰ মান দিয়া থাকে তেতিয়াহ'লে সেইটো ধনাত্মক হ'ব, আৰু অৱতল লেন্সৰ ক্ষেত্ৰত যদি ভাজবেখাৰ দৰ মান দিয়া থাকে তেতিয়াহ'লে সেইটোৰ মান ঋণাত্মক হ'ব। মনত ৰাখি লওক, কাৰণ ভাজবেখাৰ দৰ মানেৰেও কেতিয়াবা আমাক গণিত কৰিব দিয়ে। ভাজবেখাৰ দৰ মান দিয়া থাকিলে মনত ৰাখিবা, ফ'কাছ দৈৰ্ঘ্যৰ মান দিয়া নাথাকে। তোমালোকলৈ এটা সৰু ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'বা, লগতে শ্বেয়াৰ কৰিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিবা। এতিয়া আছোঁ আমাৰ পৰৱৰ্তী অংশলৈ। অৱতল লেন্সৰ ক্ষেত্ৰত ফ'কাছ দৈৰ্ঘ্যৰ সাংখ্যিক মান ঋণাত্মক হ'ব, মানে এফৰ মানটো ঋণাত্মক হ'ব। তাৰপিছত ছয় নম্বৰ লৈছোঁ, অৱতল লেন্সৰ ক্ষেত্ৰত গঠন হোৱা প্ৰতিবিম্ব ভিৰ সাংখ্যিক মান ঋণাত্মক হ'ব। তাৰপিছত সাত নম্বৰ লৈছোঁ, অৱতল লেন্সত গঠন হোৱা প্ৰতিবিম্ব অসত আৰু থিয় হয়। অৱতল লেন্সত যিবিলাক প্ৰতিবিম্ব গঠন হ'ব সেইবিলাক অসত আৰু থিয় হ'ব, আৰু উত্তল লেন্সত গঠন হোৱা প্ৰতিবিম্ব সত আৰু ওলোটা হ'ব। এটা কথা মন কৰিবা যে উত্তল লেন্স আৰু উত্তল দাপোণৰ ধৰ্মবিলাক প্ৰায় একেই, আৰু অৱতল লেন্স আৰু অৱতল দাপোণৰ ধৰ্মবিলাক প্ৰায় একেই, গতিকে এইটোত যাতে আমাৰ কনফিউজন নহয়। এইবাৰ আহিছোঁ আঠ নম্বৰত, লক্ষ্য বস্তুৰ উচ্চতা এইচৰ মান দাপোণ আৰু লেন্স সকলো ক্ষেত্ৰতে ধনাত্মক ধৰা হয়। গতিকে যদি লক্ষ্য বস্তুৰ উচ্চতা কোনো গণিতত বা কোনো এটা মেথছত দিয়া থাকে তেতিয়াহ'লে তাৰ এইচৰ মানটো আমি সদায় প্লাছ ল'ব লাগিব। প্ৰতিম্বৰ উচ্চতা উত্তল দাপোণৰ ক্ষেত্ৰত আৰু উত্তল লেন্সৰ ক্ষেত্ৰত ঋণাত্মক, আৰু প্ৰতিম্বৰ উচ্চতা অৱতল দাপোণ আৰু অৱতল লেন্সৰ ক্ষেত্ৰত ধনাত্মক হ'ব। এইটো মনত ৰাখিবা, উত্তল দাপোণ উত্তল লেন্সত ঋণাত্মক আৰু অৱতল দাপোণ অৱতল লেন্স ইয়াতে ধনাত্মক হ'ব। পোহৰৰ প্ৰতিফলন আৰু প্ৰতিসৰণৰ ক্ষেত্ৰত যদি গণিত কৰিব লাগে তেতিয়াহ'লে তোমালোকে এই নিয়মকেইটা মনত ৰাখিবই লাগিব, নহ'লে গণিতকেইটা ভুল হোৱাটো কিন্তু স্বাভাৱিক। এইবাৰ লৈছোঁ বিবৰ্ধন, লেন্সৰ ক্ষেত্ৰত বিবৰ্ধন উলিওৱা সূত্ৰটো হ'ল বিবৰ্ধন ইজিকেল ভি বা ইউ, কিন্তু দাপোণৰ ক্ষেত্ৰত কি আছিল, মাইনাছ ভি বা ইউ আছিল। আৰু সৎ প্ৰতিম্বৰ বিবৰ্ধন ঋণাত্মক ধৰা হয়, মনত ৰাখিবা অসৎ প্ৰতিম্বৰ বিবৰ্ধন সদায় ধনাত্মক ধৰা হয়। তাৰপিছত লেন্সৰ সূত্ৰটো মই ইয়াত লিখিছোঁ, ওৱান বাই ভি মাইনাছ ওৱান বাই ইউ ইজিকেল ওৱান বাই এফ, কিন্তু দাপোণৰ ক্ষেত্ৰত সূত্ৰটো কি আছিল, ওৱান বাই ভি প্লাছ ওৱান বাই ইউ ইজিকেল ওৱান বাই এফ আছিল। গতিকে এইকেইটা অলপমান ওলট পালট আছে, এইকেইটা যাতে তোমালোকৰ মিষ্টেক নহয়। লেন্সৰ বিবৰ্ধন আৰু দাপোণৰ বিবৰ্ধনৰ মাজত প্লাছ আৰু মাইনাছ আছে, মানে দাপোণত মাইনাছ আছিল, ইয়াত মাইনাছডাল নাই, আৰু লেন্সৰ সূত্ৰটোত গোটেইকেইটা প্লাছ আছিলে, ইয়াত কিন্তু কি হৈছে, মানে ওৱান বাই ভি মাইনাছ ওৱান বাই ইউ ইজিকেল ওৱান বাই এফ আছে। গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক এটা কৰিবা, শ্বেয়াৰ কৰিবা, আৰু যিমান পাৰা